নমস্কাৰ আৰু স্বাগতম আপুনি চাই আছে লাইভ আৰ আৰু প্ৰথমেই জোনাইৰ খবৰ জোনাইৰ চিয়াং নদীত আৱদ্ধ হৈ থকা এছ ডি আৰ এফ বাহিনীৰক দেখুৱাম কেনেকৈ তেওঁলোক মাছ পানীত আৱদ্ধ হৈ পৰিছিলে দেওবাৰে জোনাই শিৱগুৰিত বানাক্ৰান্ত উদ্ধাৰ কৰিবলৈ যাওঁতে উভতি যেতিয়া আহি আছিল সেই দলটো উভতি অহাৰ সময়ত ব্ৰহ্মপুত্ৰৰ কোবাল সুতত আৱদ্ধ হৈ পৰিছিলে নগৰাকীকৈ এছ ডি আৰ এফ বাহিনী ঘটনাৰ পিছতে চৰকাৰ আৰু প্ৰশাসনৰ তৎপৰতাত ভাৰতীয় সেনা বাহিনী আৰু বায়ুসেনার একটা যুটিয়া অভিযান দেওবার সন্ধিয়া দলটিক উদ্ধার করবলে সক্ষম হয় এস টি আর এফ বাহিনীর দলটির আসিল প্রশান্ত পেগু দীপজ্যোতি ভরাী বিকাশ পাতগি বিমান চেতিয়া জগদীশ হাজৰিকা বেদান্ত বরা অভিজিৎ বরা টুলেন দোলে জোনাই ৰাজ চক্রর এগারি উপ সেই দল আছিল কোকৰাঝাৰত আকৌ আৰক্ষীৰ এনকাউণ্টাৰ কোকৰাঝাৰত পুনৰ অপৰাধীলৈ আৰক্ষীয়ে গুলীচালনা কৰিলে অপৰাধীয়ে পলায়নৰ চেষ্টা কৰোঁতেই আৰক্ষীৰ জিম্মাৰ পৰা আৰক্ষীৰ গুলীত আহত হৈছে আমিৰ হুছেইন নামৰ এটা অপৰাধী আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিলে তেতিয়াই গুলীবিদ্ধ হৈছে অপৰাধীটো চালাগাটি চাহ বাগানত এই ঘটনাটো মাজনিশা সংঘটিত হৈছে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোতে আৰক্ষীয়ে গুলিয়াইছে অৱশ্যে সবিশেষ সবিস্তাৰে এতিয়ালৈকে আৰক্ষীয়ে জনোৱা নাই গুলিবিদ্ধ আমিৰৰ পৰা জব্দ কৰা হৈছে পাঁচ লাখ টকা কোকৰাঝাৰৰ যি এল আই চিৰ পৰা চৌত্ৰিশ লাখ টকা লুটৰ যিটো ঘটনা সেই ঘটনাত জড়িত আহত আমিৰ বৰ্তমান কোকৰাঝাৰৰ আৰ এন বি অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে গুলিবিদ্ধ আমিৰ চালাকাটিৰ চাহ বাগানত মাছ নিশা আৰক্ষীৰ সৈতে যেতিয়া লৈ গৈছিলে তদন্তৰ বাবে তেতিয়া পলায়নৰ চেষ্টা কৰোঁতেই গুলীবিদ্ধ হৈছে আৰক্ষীৰ গুলীয়ে ভেদিলে ভৰি বাও ভৰিখনত গুলী গুলী লাগিছে বুলি গম পোৱা গৈছে আৰক্ষীৰ লিট আহত বৰ্তমান আমিৰ হুছেইনক বৰ্তমান আৰ এন বি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে চিকিৎসা প্ৰদান কৰা হৈছে পানী পানি ব্ৰহ্মপুত্ৰত ব্রহ্মপুত্র এটা ব্রহ্মপুত্র বুকু নিখোঁজ হয়ে আছে এজন যুবক যে অঘটন ঘটিছিলেন নিশা গুয়াহীর পানি খাইত ব্ৰহ্মপুত্ৰত পরি গইছিল তিনজনক যুবক এজনক জীৱনতে উদ্ধার করা হয়েছিল এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিলে আৰু আজি পুনৰ এছ ডি আৰ এফৰ অভিযান চলিছে আনজন সন্ধানহীন হৈ থকা যুৱকৰ সন্ধানত এছ ডি আৰ এফ বাহিনী নামিছে ব্ৰহ্মপুত্ৰৰ বুকুত ব্ৰহ্মপুত্ৰত নিখোজ হৈ থকা যুৱকজনক বিচাৰি অভিযান এছ ডি আৰ এফৰ উল্লেখযোগ্য যে দেওবাৰে নিশা গুৱাহাটীৰ পানী খাইটিত ব্ৰহ্মপুত্ৰত নিখোজ হৈ পৰিছিল এই তিনিজনকৈ যুৱক ই ৰিক্সাৰে তেওঁলোক গৈ আছিল পানী খাইটিলৈ গৈ থকা অৱস্থাত পথৰ পৰা ৰিক্সাসহ তেওঁলোকে ব্ৰহ্মপুত্ৰৰ বাহনীত পানীত বাগৰি পৰিছিল যিহেতু পানী বাগৰিছে বা সমীপলৈ পথৰ পানী আহি গৈছে লগে লগে ৰাইজৰ তৎপৰতাত এজন যুৱক উদ্ধাৰ কৰা হ'ল ঠিকেই কিন্তু পিছত এজন যুৱকক মৃত অৱস্থাত উদ্ধাৰ কৰিলে এছ ডি আৰ এফৰ বাহিনীয়ে নিশা বহু সময়লৈকে উদ্ধাৰ অভিযানো চলিছিলে কিন্তু এটা সময়ত বন্ধ কৰিবলগীয়া হৈছিলে উদ্ধাৰ অভিযান আৰু আজি পুৱাৰ ভাগৰে পৰা যিহেতু এজন যুৱক এতিয়াও নিখোজ হৈ আছে সন্ধানহীন হৈ আছে পানীত সেই যুৱকজনৰ সন্ধানত এছ ডি আৰ এফৰ অভিযান চলিছে নিখোজ তৃতীয়জন যুৱকৰ উদ্ধাৰৰ বাবে এছ ডি আৰ এফৰ অভিযান জীৱন্তে উদ্ধাৰ কৰা যুৱকজনৰ নাম হৈছে ধন দৈমাৰী ঘৰ সাতগাঁৱত পোনপটীয়াকৈ এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ সেই ঠাইৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় যিহেতু এজনৰ সন্ধান এতিয়াও পোৱা নাই অভিযান চলি আছে সনিকৈ গীতাশ্ৰী দেওবাৰে নিশা মহানগৰীৰ যি পানীখেতি আৰক্ষী চুক্তিৰ অন্তৰ্গত যি ৰাজাবাৰী সেই ৰাজাবাৰী অঞ্চলত এক শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছিল তিনিজনকৈ যুৱক ক্ৰমে ধন দৈমাৰী দীপ পাঠক আৰু বাবুল এই তিনিজনকৈ যুৱকে এখন ই ৰিক্সাত তেওঁলোকে ৰাজাবাৰীৰ দিশৰ পৰা পানীখে যি ৰে'ল গেট সেই ৰে'লগেট দিশলৈ তেওঁলোকে গৈ আছিল আৰু যিহেতুকে যোৱাকালি বা ব্ৰহ্মপুত্ৰৰ যি পানী সেই পানীৰ স্তৰ বহু পৰিমাণে বৃদ্ধি হৈছিল তাৰপিছতে যি ৰাজপথ যি মূল পথ সেই মই দিশলৈ যত্ন কৰিম এই মূল পথটো ৰাজাবাৰীৰ পৰা পানী খেতি সংযোগী একমাত্ৰ মূল পথ আৰু এই পলপট মূলপথটোত বাৰনি পানী বৃদ্ধি হোৱাৰ কাৰণে পথ একাকাৰ সাগৰৰ দিশ পৰিৱেশ হৈ গৈছিল আৰু তেওঁলোকে নিশা যিহেতুকে আহিছিল প্ৰায় চাৰে দহমান বজাত এই ৰাজাবাৰীৰ দিশৰ পৰা তেওঁলোকে পানী খেতি ৰেলগেট দিশে তেওঁলোকে গৈ আছিল আৰু তেতিয়াই তেওঁলোকৰ কি হৈছিল যে মূলপথটো যিহেতুকে পানী আৱৰি ধৰিছিল আৰু তেওঁলোকে মূলপথ নে গাত তেওঁলোকে গম পোৱা নাছিল আৰু সেইকাৰণে হয়তো তেওঁলোকৰ যি ই ৰিক্সাখন আছিল ই ৰিক্সাখন হঠাৎ পথৰ মাজ কাষত থকা যি গাঁতত সোমাই পৰিছিল আৰু পানীত তেওঁলোকৰ ই ৰিক্সা হোৱা তিনিজন যুৱক যিহেতুকে কিছু লোক আছিল সেই সময়ত আৰু সেই লোক কেইজনে আহ যি ধন দৈমাৰী নামৰ যুৱকজনক কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম হয় তাৰপিছত ঘটনা সন্দৰ্ভত যি পানী খেতি আৰক্ষী চকীক আহ অৱগত কৰা হয় লগে লগে পানী খেতি আৰক্ষীৰ লোক ইয়াতে উপস্থিত হয় সামন্তক এছ ডি আৰ বাহিনীও আহ উদ্ধাৰ কৰিব অভিযান চলি আছে হয় নিশ্চয়কৈ গীতাশ্ৰী যিহেতুকে মই জনাইছোঁ যে নিশা প্ৰায় দুইমান বজালৈকে এছ ডি আৰ বাহিনী সামন্তকৈ পানী খাটি আৰক্ষীৰ লোকে ইয়াতে উদ্ধাৰ অভিযান চলাইছিল আৰু উদ্ধাৰ অভিযান কালত তেওঁলোকে আহ দীপ পাঠক নামৰ যুৱকজনক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু এতিয়াও যি বাবুল বাবুল নামৰ যুৱকজনক কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু এছ ডি আৰ বাহিনীৰ লোক উপস্থিত হৈছে তেওঁলোকে হয়তো কিছু সময় পিছত তেওঁলোকৰ উদ্ধাৰ অভিযান আৰম্ভ হব কিন্তু যিহেতুকে বা সামৰ্থলকৈ বৰষুণ দি আছে বা পানী বৃদ্ধি হৈছে গতিকে কিছু অসুবিধাৰ সন্মুখীন হব আহ যিহেতুকে মই জনাইছো যে কিছু সময় পিছতে তেওঁলোকে ইয়াত এই স্থানত অভিযান চলাব আৰু তাৰপিছত হয়তো গম পোৱা যাব যে যুৱকজনৰ মৃতখিনি কোনখিনি ঠাইত উদ্ধাৰ কৰা হব কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে তিনিজন যুৱকৰ এজন যুৱক এই মুহূৰ্তলৈকে নিখোজ হৈ আছে আৰু নিখোজ যুৱকজনৰ নাম বাবুল বুলি জানিব পৰা গৈছে আৰু আটাইকেইজন যুৱক সাতগাৰ বুলি জানিব পৰা গৈছে আটাইকেইজন যুৱক ডাঙৰ অঘটন পৰি গৈছিল ধন্যবাদ জ্ঞাপন কৰিছে আমাক সেইখিনি আপডেট আপুনি জনালে এতিয়া উদ্ধাৰ অভিযান that's said. বিগত কিছুদিন ধৰি অসমৰ লগতে চুবুৰীয়া ৰাজ্যত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত এতিয়া ফেনে ফটুকাৰে ওফন্দি উঠিছে ৰাজ্যৰ প্ৰতিখন নৈ উপনৈ যাৰ ফলত ঠায়ে ঠায়ে ভয়ংকৰ হৈ পৰিছে বান পৰিস্থিতি বানত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল এখনৰ পিছত আনখন গাঁও পানীৰ তলত সোমাইছে ঠায়ে ঠায়ে মথাউৰি ছিগিছে যাৰ ফলত ভয়ংকৰ ৰূপ লৈছে বানে বিশেষকৈ উজনি অসমত প্ৰলয়ংকাৰী বানে প্লাৱিত কৰিছে হাজাৰ হাজাৰ পৰিয়াল আনহাতে ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল তিনিচুকীয়া বোকাখাট ওদালগুৰি শিৱসাগৰ গহপুৰ কলাইগাঁও ডিগবৈ মাজুলী কাজিৰঙাত ভয়ংকৰ ৰূপ লৈছে বান পৰিস্থিতি আমি একেলগে কেইবাখনো দৃশ্য আপোনালোকক দেখুৱাম আনকি বানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বুঢ়াই পেলোৱা বন্যপ্ৰাণীৰ মাজতো হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ঠায়ে ঠায়ে আশ্ৰয় শিবিৰ তৈয়াৰ কৰা হৈছে কিন্তু সেয়া পৰ্যাপ্ত হোৱা নাই বুলিও বহুতে কয় আৰু বোকাখাততো বোকাখাততো বান পৰিস্থিতিৰ ভয়ংকৰ ৰূপ বোকাখাতৰ দৃশ্য আমি যদি দেখুৱাওঁ ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে কাল ৰূপ ধাৰণ কৰিছে ভাঙি দিছে বংকোৱাল নেঘেৰিটিং সংযোগী মথাউৰিটো মুহূৰ্ততে জলমগ্ন হৈ পৰিছে ইখনৰ পিছত সিখনকৈ গাঁও আৰু আতংকিত হৈ পৰিছে বহু গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল জলসম্পদ বিভাগে বহু যোগ ধৰি মেৰামতি নকৰাৰ অভিযোগ আছে মথাউৰিটো সেইবাবে পানীয়ে ভাঙি নিয়াৰ অভিযোগ ৰাইজৰ মথাউৰিটো ভাঙি নিয়াৰ ফলত পানীৰ তলত বুৰ চাব বংকোঁৱাল কমাৰগাঁওকে ধৰি বোকাখাট সমষ্টিৰ বহু ঠাইত লগতে হাজাৰ হাজাৰ পৰিয়ালৰ জীৱনলৈ এতিয়া দুৰ্যোগ নামি আহিছে আমাৰ বংকোৱাল নেগেটিভ মাথাউৰি ভাঙি এতিয়া বৰ্তমান তীব্ৰ গতিত পানী ব্ৰহ্মপুত্ৰ পানী সোমাই গৈছে আৰু খুব বেছি দুঘণ্টামানৰ ভিতৰতে হয়তো বংকোৱাল বৰটিকা ঘুটুং ধনশিৰি সম্পূৰ্ণভাৱে নিকৰি সম্পূৰ্ণত বিচ্ছিন্ন হৈ যাব পাৰে গতিকে এইটো এটা ভয়াৱহ সমস্যা গতিকে আমাৰ প্ৰশাসনে তৎকালীনভাৱে আমাক যদি সহায় নকৰে তেতিয়াহ'লে মানে আমাৰ যথেষ্ট অসুবিধা হ'ব এই জনসাধাৰণৰ একেবাৰে অৱস্থা বেয়া গতিকে আমাক কিবা এটা ব্যৱস্থা কৰাৰ ব্যৱস্থা কৰক হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া বোকাঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত বংকোৱালত আৰু যোৱা দুদিন ধৰি যি নেৰানেপেৰা বৰষুণ সেই বৰষুণৰ পিছতেই ব্ৰহ্মপুত্ৰৰ যি জলপৃষ্ঠ ব্যাপক হাৰে বৃদ্ধি পাইছিলে আৰু সেই বৃদ্ধি পোৱাৰ সমান্তৰালভাৱে নুমলীগড়ৰ বংকোৱালৰ যি বংকোৱাল আৰু নেগেটিং সংযোগী যোনটো মাথাউৰি আছিলে সেই মাথাউৰিটো ইতিমধ্যে ভাঙি নিছে মোৰ কেমেৰা সহযোগে প্ৰথমে সেই আহ পৰিৱেশ দেখুৱাবলৈ কম ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে কালৰূপ ধাৰণ কৰিছে বুলি কব লাগিব ইতিমধ্যে আহ নেঘেৰেটিং আৰু বংকোৱাল সংযোগী যোনটো আহ মাথাউৰি আছিলে সেই মাথাউৰিটো ইতিমধ্যে এটা অংশ আহ ভাঙি নিছে আৰু ভাঙি নিয়াৰ ফলত শ শ গাঁও বোকাঘাট বিধানসভা সমষ্টিৰ অন্তৰ্গত শ শ গাঁও ইতিমধ্যে জলমগ্ন হৈ পৰিছে বহু পৰিয়ালৰ বাসগৃহ ইতিমধ্যে পানীৰ তলত বুৰ গৈছে আৰু মাথাউৰিটো যিহেতু পুৱাৰ ভাগত ভাঙি নিছে তাৰপিছতে দেখা পোৱা গৈছে এই সমগ্ৰ অঞ্চলটোৰ লোকসকল আতংকিত হৈ পৰিছে কাৰণ তেওঁলোকৰ তেওঁলোকে তেওঁলোকৰ যিসমূহ ঘৰ সেই ঘৰসমূহ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনি পানীত বুৰ গৈছে মোৰ লগত একাংশ ইয়াৰ স্থানীয় লোক আছে মই পোনে পোনে যদি সম্ভৱ হয় তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম দাদা কেতিয়া ভাঙি ধাবলে আছিলে এতিয়া তাতে ধানে এতিয়া ভুৱালে ডুব গৈছে তলতে পানীতে মানে মানুহ থাকিবলৈ অৱস্থা নাইকিয়া হৈ গৈছে ইয়াত মানে কেইবাখন গাঁৱৰ জৰিত হৈ আছে মানে এতিয়া যে এই মাথাউৰিটো ভাঙিলে কিমান মান অঞ্চল পানীত বুৰ যাব এতিয়া এতিয়া নাই কলো এতিয়া দহখনমান মানে গাওঁ আছে মানে বহুত মানুহ আছিলে মানুহ আছিলে এতিয়া এইখিনি কাষতে এখন আছিলে ডুব গল এই কাষতে মানে মংগলবাৰ সেইখনো এতিয়া এনেকুৱা অৱস্থা হৈছে নদীৰ কাষতে আছিলে সেইটো বন্ধ মানে এই যিটো মাথাউতো এতিয়া যিহেতু ভাঙি দিলে ভাঙি নিয়াৰ ফলত হাততে পানী হৈ যায় কমাগে কমা গাওঁ নুমলীগড় হয় গোটেই এৰিয়াটো হয় এইটো এতিয়া পানী গোটেই বোকাঘাট সমষ্টি গোটেই একদম পানী এতিয়া এইফালে হেৰি নিশ্চয় ভাঙি নিয়াৰ পিছত দেখা পোৱা গৈছে দেখুৱাব কিদৰে ব্ৰহ্মপুত্ৰৰ পানী হুৰা হুৰে মাথাউৰি ভাঙি সোমাই গৈছে অঞ্চলসমূহলৈ আৰু এই বাহনি পানীয়ে ইতিমধ্যে যিহেতু মাথাউৰিটো ভাঙি নিছে ভাঙি নিয়াৰ ফলত দেখা পোৱা গৈছে কমাই গাঁৱকে ধৰি মহুৰামুখকে ধৰি যিসমূহ অঞ্চল আছে এই অঞ্চলসমূহ আহ আচলতে ন ন অঞ্চল ইতিমধ্যে জলমগ্ন হৈ পৰিছে এই মুহূৰ্তত আমাৰ হাতলৈ আহি পৰিছে ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰীৰ লখিমপুৰৰ ভ্ৰমণ বাতিল হৈছে বান পৰিস্থিতিৰ বাবে বাতিল হৈছে ভ্ৰমণ কাৰ্যসূচী লখিমপুৰত হ'বলগীয়া আয়ুক্ত সন্মিলনো বাতিল কৰা হৈছে কাৰণ হৈছে বান পৰিস্থিতি লখিমপুৰত উপস্থিত হৈছিল কেইবাগৰাকীও মন্ত্ৰী পুনৰ কৈছোঁ এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ লখিমপুৰৰ ভ্ৰমণ বাতিল কৰা হৈছে বান পৰিস্থিতিৰ বাবে তেওঁৰ ভ্ৰমণ কাৰ্যসূচী বাতিল হৈছে লখিমপুৰত হ'বলগীয়া আয়ুক্ত সন্মিলনো বাতিল কৰা হৈছে লখিমপুৰত উপস্থিত হৈছিল কেইবাগৰাকীও মন্ত্ৰী ইতিমধ্যে কিন্তু এই মুহূৰ্তৰ খবৰ যে বান পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এই গোটেই যি আয়ুক্ত সন্মিলন সেয়া বাতিল হৈছে আৰু মুখ্যমন্ত্ৰীৰ ভ্ৰমণ কাৰ্যসূচী বাতিল হৈছে আহাৰৰ জুতি এভৰি ডে স্পাইছে হাণ্ড্ৰেড পাৰ্চেণ্টেজ এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হব লাগিব আৰু জন এভৰিডে মছলা টেষ্টি হব বুজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট হুগন্ধ ৰং আৰু হুৱাত খাতি এভৰিডে জিভা দিয়ে আসল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছলা

এনেদৰেই যোৰহাটৰ পৰাজয়ৰ বিশ্লেষণ মৰিয়নিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ খাখাট পটাফট যে টকা সোমাব চাৰে আঠ হেজাৰিখে সেইটো বস্তু হয়তো সৰজ হল লোকক আকৃষ্ট কৰিলে সেইটোৱে বেছিকে আকৃষ্ট কৰিলে সেইটোৱে চাৰে আঠ হেজাৰটো বেছি আকৃষ্ট কৰিলে সেই চাৰে আঠ হেজাৰটো বেছি আকৃষ্ট কৰিলে চাৰে আঠ হেজাৰটোৱে বেছি আকৃষ্ট কৰিলে ৰাজ্য চৰকাৰৰ অভিলাষী তথা গুৰুত্বপূৰ্ণ আঁচনিয়ে কাম নিদিলে যোৰহাট লোকসভা সমষ্টিত ভূটান পাহাৰৰ পৰা বাঢ়ি অহা যি পানী সেই পানীয়ে বা বাৰনি পানীয়ে নোৱা নৈৰ পানীয়ে বিশেষকৈ বুঢ়াই পেলাইছে মঙলদৈ ভুটিয়াচাং পথকে ধৰি কলাইগাঁৱ বিস্তীৰ্ণ অঞ্চল নোৱা নৈৰ পূব পাৰৰ মথাউৰিটো বানত ছিগি যোৱাৰ ফলত এইবাৰ দুবাৰকৈ ডুবিছে কলাইগাঁৱৰ বিভিন্ন অঞ্চল আৰু দৃশ্য দেখুৱাইছোঁ চাওক কিমানলৈকে আচলতে বুৰ গৈছে বাট পথ সকলো পানীৰ তলত কলাগাওঁ কলাইগাঁৱৰ গৰুবন্ধা হাবিডাংগা নাপটিপাৰা শিংৰিমাৰী বিষ্ণুপুৰ অঞ্চল প্ৰায় প্ৰায় সংখ্যক মানুহৰ ঘৰত এতিয়া ক'ৰবাত যদি একাক এককাল পৰ্যন্ত পানী হৈছে ক'ৰবাত এবুকু পৰ্যন্ত পানী নিশা দুই বজাত হঠাৎ সোমাই অহা পানীত অঞ্চলবাসীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হ'ল হঠাতে সন্দৰ্ভত এক প্ৰতিবেদন আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ ভূটান পাহাৰৰ পৰা বাঢ়ি অহা যি নোৱা নৈ বাঢ়ি পানী নোৱা নৈ বাঢ়ি পানীয়ে সম্পূৰ্ণ ৰাতিটোৰ ভিতৰতে বুঢ়াই পেলালে ক কলাগাঁৱৰ বিভিন্ন অঞ্চল গৰু বান্ধাকে ধৰি নাপটিপাৰা চিণ্ডাগাৱৰ পৰা আৰম্ভ কৰি সকলো অঞ্চল বুঢ়াই পেলালে আৰু মানুহৰ ঘৰৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰে আচলতে ঘৰৰ ভেটি পাৰ হৈ পেলাই ঘৰৰ আচলতে তেওঁলোকৰ যি ভেটি আছিলে ঘৰৰ পৰা পাৰ হৈ তিনি চাৰি ফুটৰ পৰা ওপৰত পানী এইদৰে আচলতে সচে মোৰ লগত কিছু স্থানীয় ৰাইজ আছে বাইদেউ পানী কেতিয়াৰ পৰা আহিছে পানী ৰাতি দুটা বজাতে আহিছে কিন্তু আমিতো পুনি গৈ আছিলোঁ আমি তিনিটা বজাত গম পাওঁ তেতিয়া আমাৰ ঘৰৰ ভিতৰত পানী মানে ফৰ্তি হৈছে আৰু আমাৰ এতিয়া ঘৰৰ ভিতৰত পানী একাঠু আৰু চোতালত আঁঠুৰ ওপৰত আৰু এওঁলোকৰ এইখিনিতো প্ৰতি বছৰে বানপানীত এই গোটেই লাইনটো মানে বছৰটোত ছয় বাৰ পানী আহে এওঁলোকৰ ৰাস্তাত একবুক চোতালত একঙল ঘৰৰ ভিতৰত তেনেকৈ আমাক এতিয়া গৰু ছাগলীবিলাক গৰু ছাগলীবিলাক এতিয়া মানুহবিলাকে বহুতে ওলাবই নোৱাৰিলে ৰাতি পানীতে পানীতে থাকি গ'ল

এটা কথা ক'ব লাগিব যে নোৱা নৈৰ যিটো পূব পাৰৰ মথাউৰি সেই মথাউৰিটো আচলতে ভাগিছিলে ভাগাৰ পিছত কিন্তু মেৰামতি কৰিব লাগিছে মেৰামতি নকৰাৰ বাবে এইদৰে আচলতে পানী সোমাব সুৰা হুৰা পানী সোমাবলৈ আৰম্ভ কৰিছে আৰু এটা কথা ক'ব লাগিব যে এইদৰে আচলতে পানী সোমাই থাকিলে হয়তো বছৰত এইবাৰ এইটো তৃতীয়টো বান্ধ হৈছে এই কলাগাওঁ অঞ্চলত তাৰপিছতো কিন্তু জলসম্পদ বিভাগে কোনো ধৰণৰ বান ই শুকোৱাৰ পিছত গুৰুত্ব প্ৰদান নকৰিলে আৰু নকৰাৰ ফলত এইদৰে আচলতে মানুহসকলে ভুগিব লগা হয় যিহেতু তেওঁলোকৰ গোধৰণ আছে বা তেওঁলোকৰ যি ঘৰৰ স্থাৱৰ স্থাৱৰ সম্পত্তি আছে সকলো সম্পত্তি ধান চাউলৰ পৰা আৰম্ভ কৰি সকলো প্ৰতিবাৰে নষ্ট হৈ যায় তাৰপিছতো কিন্তু জলসম্পদ বিভাগে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে আৰু নকৰাৰ ফলত এইসকল লোক পনবন্দী হ'ব লগা হয় প্ৰতি বছৰে ছয়টাকৈ বানত আৰু নেৰানেপেৰাত যিহেতু বৰষুণ হৈ আছে গহপুৰতো নেৰানেপেৰা বৰষুণৰ ফলত ভয়ানক হৈ পৰিছে বান পৰিস্থিতি ব্ৰহ্মপুত্ৰৰ বান্ধ য'ত দিশহৰা হৈ পৰিছে বানাক্ৰান্ত গহপুৰত চত্ৰং নৈখনেও প্লাৱিত কৰিছে বহু ঠাই বিশেষকৈ মধ্য চত্ৰঙৰ বিস্তীৰ্ণ অঞ্চল এতিয়া পানীৰ তলত আনফালে দক্ষিণাঞ্চল সেই দক্ষিণাঞ্চলৰ গহপুৰৰ বহু গাঁও ব্ৰহ্মপুত্ৰৰ পানীয়ে বুঢ়াই পেলাইছে গহপুৰৰ বৰদলনি দাঁত কলা আদি অঞ্চলত এতিয়া বানাক্ৰান্তৰ হাহাকাৰ অৱস্থা এই মুহূৰ্তত আমি পোনপটীয়াকৈ গোটেই পৰিস্থিতি সম্পৰ্কে অধিক জানিম সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক পলাশ ফুকনৰ সৈতে পলাশ পৰিস্থিতি কেনেকুৱা চাওক গীতাষ্টি পৰিস্থিতি ভয়াৱহৰ পৰা ভয়াৱহৰ দিশে গতি কৰি আছে কিয়নো পানী এই মুহূৰ্তটো বৃদ্ধি পাই আছে ব্ৰহ্মপুত্ৰৰ পানী আৰু ইতিমধ্যে এছ ডি আৰ এফৰ দল সাতজনীয়া এটি দল আহি উপস্থিত হৈছে আৰু যিসকল লোক ইতিমধ্যে ঘৰৰ ভিতৰত আৱদ্ধ হৈ আছে তেওঁলোকক উদ্ধাৰ অভিযান ইতিমধ্যে আৰম্ভ কৰিছে আৰু আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰিছে সেই সেই স্থানত উদ্ধাৰ কৰি তেওঁলোকক আশ্ৰয় শিবিৰলৈ লৈ যোৱা হ'ব আৰু কিছু সময়ৰ পাছতে ইয়াত ৰিলিফৰ ব্যৱস্থা কৰাৰ আশ্বাস দিছে পশুধন ইতিমধ্যে মই পূৰ্বতেও জনাইছোঁ যে পশুধন বহুতৰে পশুধন ইতিমধ্যে বিচাৰি হাহা পাতি দেখিছোঁ পানী যথেষ্ট বৃদ্ধি পায়েই আৰু যথেষ্ট পানী বাঢ়ি আছে কালিৰ পৰা কালি আৰু পানী ৰাস্তাত পানী নাই সন্ধিয়ালৈকে আজি ৰাতিপুৱাৰ পৰা বহুত পানী বাঢ়িছে আমি বহুতে কষ্ট পাইছোঁ আৰু এই আমি এঘৰ কাটি কাজ কাঠ আজি আমি কাঠত যাওঁ তেখেতৰ ঘৰতো পানী ডুবাই আছে এতিয়া গোটেই কাৰ কি ঘৰত আমি ইমান অসুবিধাতে পাইছো গাই গৰুৰ কাৰণে একো নাই এতিয়া স্বাস্থ্য বিভাগৰ লোক বা এছ ডি আৰ এফৰ লোকে তেওঁলোকে কেনেকুৱা কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে মইতো এতিয়া আহিছো দেখা নাই বাৰু আহিছো মই নাজানো ক'ত বা দিওঁ হে ইমান লোক পানীৰ তলত আৱদ্ধ হৈ আছে ঘৰৰ ভিতৰত পানী আঁঠুৱাঠুৱাই গল এতিয়া ঘৰৰ ভিতৰত পানী আঁঠুৱাঠুৱাই গল ডুবাৰী গাঁও পঞ্চায়ত গোপাল হাহাৰ হৈ গৈছে মানুহ উলিয়াব নাই কেনেকুৱা হয় মানুহে ওলাব নে পশুধনে উলিয়াব তাত গৈ এতিয়া সমস্যা আমি কি কৰিম এতিয়া একোৱে ভাবি পোৱা নাই তাৰ মানে মানুহে ওলাম নে ল'ৰা ছোৱালীকে ওলাম নে এতিয়া গাই গৰুৱে ওলাম নে কি কৰিম এতিয়া একোৱে গম পোৱা নাই তাৰ মানুহ ডুবি ডুবি হাতী মজিয়াত কাজো কাজ আমি যেনেকে চলাম এতিয়া যেনেকে হলে আজি পানীৰ ওপৰত হলেও নাৱৰ ওপৰত দি পেলাই চলাই পেলাই তেখেতৰ শেষ কৰি এতিয়া যাম ঘৰৰ ভিতৰত পানী সোমক সোমক গোটেই ৰাইজ গোটেই ইয়াত গাঁৱে প্লাৱিত হৈ গৈছে মানে সেইকাৰণে গাই গৰু কাৰণে যথেষ্ট সহায় কৰিছে প্ৰশাসনে আমি খেতি কৰিব বিচাৰো মানে হয় পশুধন ইতিমধ্যে উটুৱাই লৈ গৈছে বহুতৰে হয় হয় উটুৱাই লৈ গৈছে নিশ্চয়কৈ গীতাচি আৰু এনেদৰে এতিয়া ভয়াৱহৰ পৰা ভয়াৱহৰ দিশে গতি কৰি আছে গহপুৰৰ দক্ষিণাঞ্চলৰ ব্ৰহ্মপুত্ৰৰ বান পৰিস্থিতি নিশ্চয়কৈ অত্যন্ত উদ্বিগ্নতাৰ এই মুহূৰ্তত কিছু দৃশ্য দেখা গৈছে আমি বিদায় লম আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে প্ৰলয়নকাৰী বান মুঠৰ ওপৰত এতিয়া অসমৰ বিভিন্ন ঠাইত প্ৰলয়ংকাৰী বান আৰু কক বকাবলগীয়া হৈছে সৰ্বসাধাৰণ ৰাহাৰমহীয়া বানৰ কবলত এতিয়া ৰাজ্যৰ বিভিন্ন অঞ্চল অস্বাভাৱিক হাৰত ব্ৰহ্মপুত্ৰৰ পানী বাঢ়িছে জলস্তৰ বৃদ্ধি হোৱাত ব্ৰহ্মপুত্ৰৰ শিৱসাগৰ কোঁৱৰপুৰৰ বিছখনৰো অধিক গাঁও এতিয়া পানী প্লাৱিত বৰদৈতৰ বানী সম্পূৰ্ণকৈ বিধ্বস্ত কৰি তুলিছে দিচাংমুখৰ অধিকাংশ গাঁও দিচাংমুখৰ তিয়হ বস্তি নিগিৰ বাৰী মাজৰ বাৰী অফলা শৰাগুৰি চাপৰিকে ধৰি বিভিন্ন ঠাই বহু গাঁও এতিয়া পানীৰ তলত বিদ্যালয় নামঘৰ বাট পথ স্বাস্থ্যকেন্দ্ৰ একো বাট পৰা নাই সকলোতে পানী যাৰ ফলত সংকটত পৰিছে সৰ্বসাধাৰণ লোকসকল আৰু বিশেষকৈ পশুধনক লৈ হাহাকাৰ কৰিবলগীয়া হৈছে শিৱসাগৰৰ বিভিন্ন অঞ্চলৰ বাসিন্দাই প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক প্ৰদীপ গগৈ হয় মহাবাহু ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে শিৱসাগৰ জিলাৰ ঐতিহাসিক দিচাংমুখ অঞ্চল সম্পূৰ্ণৰূপে প্লাৱিত কৰিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ দ্ৰুত হাৰত বৃদ্ধি হোৱাৰ ফলত ইতিমধ্যেই দিচাংমুখৰ টেকেলি ফুটা ফেৰীঘাট সেৱা ফেৰী বন্ধ কৰি দিয়া হৈছে ইয়াৰ উপৰিও এই ব্ৰহ্মপুত্ৰৰ বাহনীয়ে ইতিমধ্যেই দিচাংমুখ অঞ্চলৰ তথা কোঁৱপুৰ সম্পূৰ্ণ কোঁৱপুৰ মজাৰ প্লাৱিত কৰিছে যাৰ ফলত হাহাকাৰ কৰিছে জনসাধাৰণে মই এই দৃশ্য দেখুৱাইছোঁ এয়া হৈছে শিৱসাগৰৰ এইটো হৈছে দিচাংমুখৰ তিঁও বস্তি তিঁও বস্তুৰ উপৰিও আৰু বহুকেইখন গাঁও ইতিমধ্যেই এই ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ডুব গৈছে যাৰ ফলত ব্যাপক সমস্যাৰ সৃষ্টি হৈছে মই ইয়াৰ এগৰাকী স্থানীয় ব্যক্তি আছে তেওঁৰ পৰা জানিব বিচাৰিম পোনপ্ৰথমে ক'ত কেনেধৰণে কি কি ক্ষতি হৈছে এই দিচাংমুখ অঞ্চলত যথেষ্টখিনি ক্ষতি হৈছে খেতিপথাৰৰ পৰা আদি কৰি স্কুল স্কুলবিলাকো আপোনাৰ পানীত ডুব গৈ আছে আৰু বাকী আপোনাৰ খেতি পথাৰৰ ধানবিলাকো মানে পানীত ডুব গৈ আছে আৰু ঘৰখিনি বৰ্তমান আপোনালোকে দেখিছেই ঘৰখিনিও পানী তলত ডুব গৈ আছে আৰু গতিকে ইয়াত মানে আমাৰ বিশেষকৈ খোৱা খোৱা পানীৰ সমস্যা হৈ আছে এতিয়া গোটেই টিউবেলবিলাক পানীৰ তলত থকাৰ কাৰণে এতিয়া মানে খাবলৈ যিটো পানী বিশুদ্ধ পানী সেইখিনি মানে অসুবিধা হৈ আছে গতিকে এই এই ক্ষেত্ৰত প্ৰশাসনৰ ফালৰ পৰা যদি এই খোৱা পানীৰ ব্যৱস্থা যদি কৰি দিয়ে তেতিয়া এই বন্ধাত্ৰসকলৰ সুবিধা হ'ব দাদা কেনেকুৱা ধৰণৰ সমস্যাত পৰিছে বৰ্তমান সমস্যা মানে বহু সমস্যাত পৰিছে দিচাংমুখ অঞ্চল অকল দিচাংমুখ অঞ্চলৰ এ দিচাংমুখ গাঁও পঞ্চায়তৰ অন্তৰ্গতে নহয় সমগ্ৰ দিচাংমুখ অঞ্চলটোৰ প্ৰায় বিশ বাইছখন গাঁও বৰ্তমান আশী শতাংশ পানীত বুৰ গৈ আছে এতিয়া বি প্ৰধান সমস্যা হল মানুহবিলাক খোৱা বোৱা এইবিলাকত অসুবিধা হৈছে পানীতো অসুবিধা গম পাইছে বা অন্যান্য অসুবিধা আছে খেতি বাঢ়ি ঢুকিছে বা গৰু ছাগলী পশুধন বিলাকৰ অসুবিধা হৈছে হৈছে লগতে ঘৰত থকা সা সামগ্ৰী যিবিলাক আছে এইবিলাক উলিয়াই নি ক'ৰবাত থবলৈও জেগা অকণমান নাইকিয়া হৈছে আমি শিৱসাগৰ জিলা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ বহুবাৰ কৈছোঁ আজিও কৈছোঁ যে অতি অতি শীঘ্ৰে আমাৰ যিটো খোৱাৰ ব্যৱস্থা অকল চাউল দুটামান দাইল দুটামান আৰু বোলে নিমখ অকণমান দিয়ে সদায় প্ৰশাসনৰ পৰা তাতকৈ আগবাঢ়ি অকণমান খোৱা পেকেট যিবিলাক পেকেট বিস্কুট ব্ৰেড তেনেকুৱা টাইপৰ যিবিলাক খাব পাৰে নবনুৱাকৈ খাব পৰা বস্তু দিয়াৰ ব্যৱস্থা কৰিব লাগে লগতে আমাৰ শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তথা অসমৰ এশ ছাব্বিছগৰাকী বিধায়কক অনুৰোধ কৰিলোঁ অসমৰ চৈধ্যগৰাকী আমি সাংসদক অনুৰোধ কৰিলোঁ যে বান সমস্যাটো অসম বিধানসভাত নাৰাখি পৰ্যায়ত নি এই সমস্যা সমাধান কৰিবৰ কাৰণে যাতে সকলোৱে উঠিবই লাগে বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যত সমান্তৰালকৈ আচলতে চাবুৱাটো বিভিন্ন ঠাইৰ উপৰি চাপুৱাটো বানৰ সংহাৰ দেখিবলৈ পোৱা গৈছে চাবুৱাৰ ৰাজহ চক্ৰ অন্তৰ্গত দধিয়া মহমৰা চাৰিসুটি গেৰেকী নেপালী গাঁৱৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ গাঁও বিন্ধাকতা গাঁওটো বানে বুঢ়াই পেলাইছে বহু ঠাই ঘৰ দুৱাৰ ওফন্দি উঠা ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে ইতিমধ্যে বিন্ধাকতাৰ প্ৰায়সমূহ ঘৰৰ ভিতৰতে পানী সোমাইছে তাণ্ডৱ চলাই চলোৱা দেখা গৈছে যাৰ ফলত বানে এয়া বিধ্বস্ত্ৰ এটা ৰূপ লৈছে হাহাকাৰ কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে ইফালে বৰডুমচা কোৰিয়াজান দলঙৰ জৰাজীৰ্ণ ৰূপ শীঘ্ৰেই নিৰ্মাণৰ দাবী তুলিছে স্থানীয় লোকসকলে মাৰ্ঘেৰিটা সমষ্টিৰ বৰডোমচাৰ কানাই পথাৰ আৰু কৰিয়াজান সংযোগী মূল পথ তাত অৱস্থিত ডিব্ৰুণৰ ওপৰেদি যোৱা এখন জৰাজীৰ্ণ দলঙক লৈ বছৰ বছৰ ধৰি জীয়াতো ভুগিবলগীয়া হৈছে কোৰিয়াজান অঞ্চলৰ ৰাইজৰ উপৰিও স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে বাৰিষা আহিলে এনেদৰে পানীৰে ডুব যায় এই দলংখন যাৰ ফলত স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলে বিদ্যালয়লৈ অহা যোৱা কৰোঁতে বহু অসুবিধাৰ তেওঁলোক সন্মুখীন হয় কেতিয়াবা দুৰ্ঘটনাও ঘটিছে ইয়াৰ উপৰিও উপায়বিহীন হৈ বিপদসংকুলভাৱে চাহপাত কঢ়িওৱা বাহনবোৰেও আৰু লগতে চিকিৎ চিকিৎসালয়লৈ লৈ যোৱা বিশেষকৈ বাহনসমূহ যাত্ৰী অনা নিয়া কৰা বাহনসমূহ এই জৰাজীৰ্ণ দলংখনৰ ওপৰ দিয়ে পাৰ হৈ যায় মাৰ্ঘেটা সমষ্টিৰ স্থানীয় জনপ্ৰতিনিধি ভাস্কৰ শৰ্মাৰ দৃষ্টি অপৰাধ ৰাইজে নিজৰ গাঁঠিৰ ধন খৰচ কৰি নিৰ্মাণ কৰা এই দলংখনে শীঘ্ৰে নিৰ্মাণৰ দাবীত মেৰামতিৰ দাবীত এতিয়া কোৰিয়াচানৰ ৰাইজে ওলাই আহি এনেকৈ প্ৰতিবাদমুখৰ হৈ পৰিছে শীঘ্ৰেই দলংখন নিৰ্মাণ কৰি দিবলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ লগতে স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাক আহ্বান কৰিছে যিখন কলিয়াজান গাঁৱৰ দলং যাতায়ত সেই যাতায়ত আজি দলংখনৰ অৱস্থা যাওঁ যাওঁ অৱস্থা গাঁৱৰ ৰাইজৰ প্ৰচেষ্টাত ঘৰে ঘৰে এশ টকা ডেৰশ টকা যোনে যিমান পাৰে এহেজাৰ টকাকৈ য হেৰি কালেক্ট কৰি এই দলংখন আমি সমস্যা সমাধান কৰি আছিলোঁ ইমান ডাঙৰখন চৰকাৰ থাকি আমাৰ আজি এই কলৰ যদি এই দলংখন ইয়াতকৈ যদি পানী বেছি হয় দুই চাৰিদিনত যদি পানী একেৰাহে আহি থাকে তেতিয়া আমাৰ এই যাতায়াত দলংখন ৰাইজে বনোৱা দলংখন ইতিমধ্যে যাওঁ যাওঁ অৱস্থা হৈ আছে গতিকে আমাৰ চৰকাৰখন হাতত থাকি আমাৰ এই দলংখন যদি হৈ নুঠে আমি অন্তৰৰ সৈতে দুখ নহর সুবুরা সকলে লাইছে স্ট্রং মানে মাইথ এল